মধুৰিআম গছটো মধুৰিআম গছটো দেখি মানে পকা গছ দেখি আৰু মধুৰিআম গছটো আমি জানো যিটো সৰুৰ পৰা জানো বৰ ইমান চনকা নহয় বা ফটকৈ ভাঙি নাযায় এই গছটো সেইকাৰণে ফটককৈ উঠি গ'লোঁ আৰু উঠি গৈ মধুৰিআম পাৰি খালোঁ আৰু এইটো আৰু এটা সৰুৰ কালৰ নিজৰ এটা নষ্টালজিক হেৰি আগতেতো সৰুৰ সময়ত আমিতো আমাৰ দিনত যেতিয়া আমি সৰু দিনত আছিলোঁ তেতিয়াতো আমি আৰু ফল মূল যে কিনি খাব লাগে সেইটো আমাৰ নাছিলেই আমি বুজাই নাছিলোঁ সেইটো ঘৰত গাঁৱত যি বাগান গছ দেখিছোঁ উঠিছোঁ নাৰিকল গছতো ধাপ ধাপকৈ উঠি গৈছিলোঁ আমি তামোল গছো তেনেকৈ উঠি যাওঁ যি গছ পালেও ধাপ ধাপকৈ উঠিয়ে যাওঁ সেইটোতো শিলিখা গছ নহয় জানো শিলিখা বোলে এইটো জলফাই থাকি চ' তেনেকুৱা দেখিলে ভাল লাগে আৰু হেৰি কৰোঁ গছত উঠা এটা কাৰোবাৰ আছিলে আমাকো সৰুতে শিকাই দিছিলে আমাৰ যেতিয়া ছিনিয়ৰবিলাকে গছবিলাক উঠি যায় কঁঠাল খাই গছতে বহি কেনে কঁঠাল খায় বা মধুৰিআম খায় আমি তলপৰা দে উঠিয়া বুলি কয় তহঁতে নিজে আহ বুলি কয় সেই যে হেৰি বস্তুটো গছৰ ওপৰত উঠিলে আৰু বেলেগলৈ চাবলৈ নাই তাৰমানে এইটো নিজে খাব লাগে বেলেগক নহয় তাৰমানে